documents lage kiman taka moy marilu eta e documents ekhon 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 documents na hoye to bhato jeta এজন কলেজত চাকরি করা মানুহে ইমানবোৰ ব্যক্তিগত লাভৰ অনুষ্ঠান ঘটাৰ বাবে টকা পালে ক'ৰ পৰা ডিমৰিয়া কলেজৰ পৰা আত্মসাত কৰা চৰকাৰী ধনেই ইয়াৰ মূল উৎস বুলি আমি নিশ্চিত গুৱাহাটী হাইকোর্টৰ বিচাৰাধীন সেশন কোর্টৰ বিচাৰাধীন ভিজিলেন্সত আছে ভিজিলেন্সৰ বিচাৰাধীন সেই বিষয়টো টানি আনি ৰাজনৈতিক সামাজিক এজন নেতাই টানি আনি ৰাজহুৱা ফিল্ডত কৰাটো এইটো নীতিগত নহয় এইটো এটা ইলিগেল এইটো এটা কোর্টক অপমাননা কৰা কেছ ইমান আইনৰ কথা আদালতৰ কথা জনা মানুহে মোক কিয় খেলপথাৰলৈ মাতিলে আপুনি মইতো অহাৰ কথা নাছিল আপুনিহে কৈছে আহক ডিমুৰে কলেজৰ ৰাজহুৱা খেলপথাৰত ৰাজহুৱা মুখামুখি হওঁ তুমি ৰাজহুৱা আপুনি ৰাজহুৱাভাৱে মুখামুখি হ'বলৈ মোক মাতিব লাগে জানো মই মাতিব মই বস্তুখিনি আপুনি মাতিছে কিন্তু শনিবাৰে 12টা বজাত পাইপটো দিয়া মানুহটো মই দেই শুনক এতিয়া প্ৰিন্সিপালে কলেজখনক উদ্যোগ হিচাপে লৈছিল ইয়াৰ পৰা যিটো কামানি হৈছিল তাৰে তেওঁ 10টা অনুষ্ঠান গঢ়িছে তেওঁ আহিছে নাই যি আহিছে নে নাই ৰামচৰণ মহলি কাষত থিয় হৈ আছে ৰাইজৰ সন্মুখত থিয় হৈ আছে যিখন কলেজ বনাইছিল তাৰ ফিল্ডত থিয় হৈ আছে আহক আহক এই ৰামচৰণ মহলি কালি মই ভিডিঅ' দেখিছো সেই ভিডিঅ'টোত এই ছোৱালীবিলাকে তেখেতক গালি গালাজ কৰিছে এজনে বোলে পঠাইছিলে ভিডিঅ' এটি ৰামচৰণ মহলিয়ে মোক চেলেঞ্জ দিছে খেলপথাৰলৈ আহক বুলি তেখেতে খেলপথাৰলৈ কোনকালত ডিমৰীয়া খেলপথাৰলৈ আহক বুলি আৰু তেখেত মোৰ কাষতে আছে এতিয়া তেখেতৰ বিৰুদ্ধে মোৰ কি অভিযোগ মই আপোনালোকক পঢ়ি দিছো আৰু তেখেতে কৈছে মই ইডি আৰু চি বি আই কাকো কেয়াৰ নকৰোঁ তেওঁলোকক একো কৰিব নোৱাৰে কিন্তু মই চি এমক এখন তেখেতৰ অভিযোগ দি এখন মই আবেদন দিছিলোঁ আৰু তেখেতে ইমিডিয়েটলি পৰহি ডিমৰীয়া মহাবিদ্যালয়ৰ বিত্তীয় তেলেংগানী নথি পত্ৰ বিচাৰিলে মুখ্যমন্ত্ৰী বিশেষ তদাৰিক কোষে আজি অসমীয়া প্ৰতিদিনত প্ৰকাশ পাইছে আপুনি কথা ক'ব মই আপোনাৰ কাৰণে কৈছো আপোনাৰ ভালৰ কাৰণেহে পৃথিৱীখন থকা নিচিনাহে হ'ল এতিয়া চিনি ক'বলৈ চান্স পাব মই শুনি থাকিম চাকৰিৰ পৰা নিগমিত হৈ থকা অৱস্থাত ব্যক্তিগত বি এড কলেজ নেশ্যনেল ইনষ্টিটিউট ফৰ টিচাৰ্ছ এডুকেশ্যন স্থাপন কৰাৰ উপৰিও পৰৱৰ্তী কালত চাকৰি কৰি থাকোঁতে একেটা অনুষ্ঠানতেই এম এড বিএডৰ পিছত এম এড পাঠ্যক্ৰম খোলা হিতেশ শইকীয়া পেৰামেডিকেল কলেজ অমিয় ভৰালী স্কুল অফ নাৰ্ছিং নেশ্যনেল ইনষ্টিটিউট ফৰ ফিল্ম এণ্ড থিয়েটাৰ ইণ্ডাষ্ট্ৰিজ ষ্টাডিজ
Gopinath Sharma Junior College, Sukumar Bhawali Commerce, Sukumar Bhawali Commerce, and Management College, Ittadi Dokhan Man Bektioto, Unutan Kulabuli, Nizmukhe, Chikar Police.